বলিউডৰ মহানায়ক অমিতাভ বচ্চন। অভিনেতাগৰাকীৰ আছে বিশাল সম্পত্তি, কিন্তু এই সম্পত্তিৰ গৰাকী কোন হ'ব? মনোৰঞ্জন জগতত অসফলতাৰে আৰম্ভ হৈছিল অমিতাভ বচ্চনৰ যাত্ৰা। এসময়ত তেওঁৰ মাতৃৰ বাবে ৰিজেক্ট হৈছিল অল ইণ্ডিয়া ৰেডিঅ'ৰ পৰা, চাকৰি বিচাৰি গৈ নিৰাশ হৈছে। কিন্তু আজি সেই মাতটোৱে তেওঁৰ এক অনন্য পৰিচয়, আৰু আমি সকলোৱে হয়তো জ্ঞাত যে এখন ছবিৰ বাবে কোটি কোটি টকা উপাৰ্জন কৰে অমিতাভ বচ্চনে। এসময়ত এখন চিনেমাৰ বাবে বেতন পাইছিল 500 টকা, আজি মাহিলী উপাৰ্জন 5 কোটি টকা। 81 বছৰত ভৰি দিয়া মেগাষ্টাৰগৰাকীয়ে মুঠ সম্পত্তি 3,390 কোটি বুলি প্ৰকাশ পায়। জলছাদ পৰিয়ালৰ সৈতে বাস কৰা অমিতাভ বচ্চনৰ আছে 5টাকৈ বাংলো, তাৰোপৰি আলাহাবাদতো আছে পৈতৃক সম্পত্তি, আৰু এই তালিকাত আছে কোটি কোটি টকাৰ বিলাসী বাহন। এক সাক্ষাৎকাৰত তেওঁ সোধা এক প্ৰশ্নৰ উত্তৰত তেওঁ কৈছে, এই সমস্ত সম্পত্তিৰ গৰাকী হ'ব তেওঁৰ 2টি সন্তান অভিষেক বচ্চন আৰু শ্বেতা বচ্চন নন্দা। এটা আমোদজনক কথাও এইখিনিতে কওঁ, শ্বোলে, ডন, মুকদ্দৰ কা সিকন্দৰ, অমৰ আকবৰ এণ্ড ধনী আৰু ত্ৰিশূৰ, এইকেইখন চিনেমাই অমিতাভ বচ্চনৰ কেৰিয়াৰ গঢ়িছিল। কিন্তু আচৰিত কথাটো হৈছে, এই ছবিকেইখন সেই সময়ৰ ডাঙৰ ডাঙৰ অভিনেতাই ৰিজেক্ট কৰাৰ পিছত অমিতাভ বচ্চনলৈ আহিছিল, আৰু এই বিশেষ চিনেমাকেইখনেই মেজৰ ব্লকবাষ্টাৰ হিচাপে পৰিচিত হয়। 11 অক্টোবৰত 81 বছৰত ভৰি দিলে অমিতাভ বচ্চনে। মেগাষ্টাৰগৰাকী সুস্থ হৈ থাকক, তাৰেই কামনা কৰিলোঁ আমি। News Desk Jamie.